नमस्कार आज आम राजनीति प्रेक्षापट जोनाइ 14 नं विधानसभा समष्टिर पड़ा मैं महिला दलर मनोनीत प्रार्थी हिसाब से इत नमिनेशन सबमिट करिछो आरु ठीक तेने धरणे नमिनेशन सबमिट हर पिछत राइजर विपुल सहार पिछत आज राइजर मजलै आहिछो आमार महिला दल गठन हर पिछरे पड़ा अहोमत विभिन्न प्रान्तत आमि दलटोर आंचलिक कमिटी समूह गठन करि निसिलो आरु लगते आमि समष्टिर कमिटी समूह गठन करि निसिलो ठीक तेनेकै आमि एइ समष्टिर बहुतो केटा आंचलिक कमिटी गठन करिसिलो आंचलिक कमिटी गठन करार परिप्रेक्षितत महिलासकले आमार लगत जिमानखिनि आत्मसहायक गोट आसिल गोटे गोटखिनि प्रथम पर्यायत आमि एकत्रित करिब परा नासिलो लाहे लाहे आमि आत्मसहायक गोटबिलाकक एकत्रित करि महिला दलर लगत आमि समबेत करूँ आरु तेओलोकर लगत माने आमि एकेलगे काम करिबोले आरम्भ करूँ कालक्रमे आमार लाहे लाहे आमार महिला दलर सदस्यसकलर संख्या बहुगुणे बृद्धि पाबोले धरिले किन्तु इतिया प्रश्न हल महिलासकले मोक आमाक जनाइछे जे एबार आगन्तुक विधानसभा समष्टित निर्वाचनत आमार समष्टितुर माने बहुतो दुर्गति होय आछे जेतु परिप्रेक्षितत आमि जुग जुग धरि बहुतो जियातु भुगि आसु जे आमार दलर परा प्रार्थित्व आगबहाब परा जाब निकि एइ कथाखिनि आमार महिला दलत आजि 3-4 माहर आगर परा आमि जेतु दलटो इयाते जनाइ समष्टित आमि गठनमूलक काममिलाक करि आसिलु आमार माजत आलोचनातु तेतियार परा होय आसिल आरो ठीक तेनेदरे हे कमिटी समूह बृहत्तर जेतिया आमार होय परिसिल तेतिया तेओलोकर आह्वान क्रमे आरो इयार स्थानीय राइजर आह्वान क्रमे आमि आमार दलर परा प्रार्थित्व आगबहुवा सिद्धान्त ग्रहण करिलु आजि आंचलिक दल समूहर जेखिनि आंचलिक दल समूह आजि राजनैतिकभावे एतु 21ত প্রক্ষেপ কৰিছে ঠিক এই আঞ্চলিক দলৰ ভিতৰত আমাৰ মহিলা দলো এটা ৰাজনৈতিক আঞ্চলিক দল হয় গতিকে আমাৰ মহিলা দলৰ প্ৰথম নমিনেশ্যনখন আমি জোনাই সমষ্টিতে আগবঢ়াইছিলোঁ আৰু গতিকে জোনাই সমষ্টি ৰাইজৰ আজিলৈকে সকলো জেগাতে ৰাইজৰ বহুতো মৰম চেনেহ আমি পাইছোঁ কিন্তু এটা কথা ঠিক ৰাইজৰ আকুল আহ্বানত আমি কাম কৰি গৈ আছোঁ যদিও বহুত পুতৌ লগা জোনাই সমষ্টিটোৰ অৱস্থা পুতৌ লগা বুলি ক'বই লাগিব কিয়নো আমি বিভিন্ন জায়গাত আমি সভা সমিতিবিলাক কৰিছো আমি একেবাৰে ভিতৰুৱা অঞ্চলবিলাকত আমাৰ যেতু সমিতিবিলাক আছে সমিতিবিলাকৰ আহ্বান ক্ৰমে আমি বিভিন্ন গোটবিলাক যেতিয়া গোট খায় বা বিভিন্ন ধৰণৰ পিছপৰা অঞ্চলত আমি নিজে ভিজিট কৰি কৰি গৈ আছো আমি বহুত বৃহৎ সংখ্যক অন্য ৰাষ্ট্ৰীয় দলৰ দৰে আমি মিটিংবিলাক কৰিব পৰা নাই বা কৰা নাই কাৰণ কিয় আমাৰ দলটো অতিকৈ নতুন আৰু নতুনকৈ গঠন কৰা দল গতিকে আমি আমাৰ সাধ্য অনুসৰি আমাৰ কমিটিখিনি আলমত আমাৰ কমিটিখিনি সহায় সহযোগিতাত যিখিনি আমাৰ ভিতৰুৱা গাঁও আছে যিখিনি গাঁৱৰ লগত আমাৰ দলৰ গোটত মহিলাসকল জড়িত আছে তেনেকুৱাকৈ আমি মানে মিটিং কৰি আছোঁ আজি 4 মাহ ধৰি একেৰাহে আমি সমস্যাৰ লগত আৰু আমাৰ দলৰ লগত একাকাৰ হৈ আমি কামখিনি কৰি আছোঁ তাৰ মাজতে কিছুমান মানে পুতৌ লগা আৰু খুব দুখ লগা ছবি আমাৰ চকুত ভাহি উঠিছে যিবিলাক ভিতৰুৱা অঞ্চলবিলাকত যেতিয়া আমি মিটিং কৰিবলৈ যাওঁ তেতিয়া আমাৰ ৰাস্তাটোত আমাৰ গাড়ীখন যাবলৈ অসুবিধা হৈ যায় বা আমি যাবলৈ অসুবিধা হৈ যায় ৰাস্তাৰ খলাবমা অৱস্থা ৰাস্তাৰ ইমান বেয়া লগা অৱস্থা পয়া লগা অৱস্থা ভাবিলে কিবা লাগে মুঠতে ইয়াতে যিটো মানে মেইন ৰাস্তা সেই ৰাস্তাটোৰ বাহিৰে দুটামান ৰাস্তাৰ বাহিৰে ৰাস্তাঘাটৰ ব্যৱস্থা অতিকৈ দুখ লগা আৰু অতিকৈ পুতৌ লগা এই ব্যৱস্থাটো আমি আগৰ পৰাই যেতিয়াৰ পৰাই আমি কমিটি গঠন কৰিছোঁ তেতিয়াৰ পৰাই আমি পৰ্যবেক্ষণ কৰি আছোঁ বিশেষকৈ এই অঞ্চলৰ ৰাস্তাটো বহুত জীয়াতু ভুগিবলগীয়া অৱস্থা এইটো এটা প্ৰথম কথা দাঙি ধৰিলোঁ আৰু দ্বিতীয় কথা হৈছে কি আমি ইয়াতে এটা কথা গোটেই অঞ্চলটো ঘূৰি এটা কথা গম পালোঁ ইয়াত এখন উন্নত মানে স্বাস্থ্যকেন্দ্ৰ নাই আৰু যিখন এটা ইমান বৃহৎ এটা অঞ্চলত উন্নত স্বাস্থ্যকেন্দ্ৰ নহ'লে মানুহৰ জনজীৱনৰ বহুতো জীয়াতু ভুগিবলগীয়া হয় গতিকে এই ব্যৱস্থাটো অতি দুখ লগাজনক কাৰণ কিয় ভাৰত স্বাধীন হোৱাৰে পৰা এই জোনাই সমষ্টিটো বৃহত্তৰ এটা সমষ্টি বানপানীৰ এটা সমষ্টি ইয়াতে চেঞ্চিটিভ এৰিয়া হিচাপে মানে আমি অনুভৱ কৰোঁ আৰু ইয়াত মানে খুবেই প্ৰয়োজন আছিল এখন উন্নত স্বাস্থ্যকেন্দ্ৰৰ খুবেই প্ৰয়োজন আছিল কিন্তু যদি আমি এবাৰ এই বৈতৰণী পাৰ কৰিবলগীয়া হয় পোনপ্ৰথমবাৰৰ বাবে আমি কালি বহুত কথা আলোচনা কৰিছোঁ আমাৰ দলৰ মাজত আমি পোনপ্ৰথমবাৰৰ বাবে পোনচাতে আমি উন্নত এখন স্বাস্থ্যকেন্দ্ৰৰ কথা ঘোষণা কৰিলোঁ আমাৰ দলৰ পৰা যদি আমি পাছ হৈ যাওঁ এইবাৰ যদি বৈতৰণী পাৰ হওঁ আমি উন্নত স্বাস্থ্যকেন্দ্ৰখন দিবলৈ মানে আমি চেষ্টা কৰিম
আৰু দ্বিতীয় কথা হ'ল যেতিয়া মই নমিনেশ্যন পেপাৰখন ছাবমিট কৰোঁ তেতিয়া গোটেই উপায়ুক্ত মহকুমা ডিপুটি উপায়ুক্ত কাৰ্যালয়টো গোটেই মানে জৰাজীৰ্ণ অৱস্থা কোনোফালে চাব নোৱাৰি ৱালৰ পৰা আদি কৰি গোটেই ঘৰৰ ব্যৱস্থাটো বা যিখিনি বাৰ এছ'চিয়েশ্যন আছে তেওঁলোকে যিটো পুতৌ লগাজনক বৰ দুৰ্ভাগ্যজনকভাৱে কাম বন্ধ কৰি আছে তেওঁলোকৰ কাৰণেও মানে আমি চিন্তা চৰ্চা কৰিছোঁ আৰু গোটেই উপায়ুক্ত মহকুমা কাৰ্যালয়টো আমি নৱনিৰ্মিত এটা অত্যাধুনিক কাৰ্যালয় হিচাপে গঢ়ি তুলিম বুলি মনতে ভাবি আমি আমাৰ যিখন গুৱাহাটী তেতিয়া তাতে আমি প্ৰতিশ্ৰুতি আগবঢ়াইছোঁ আৰু তৃতীয়তে হ'ল কি ইয়াৰ আমি যিহেতু মহিলাৰ দল মহিলাক লৈ আমি দলটি গঠন কৰিছোঁ মহিলাৰ উন্নয়নৰ কাৰণে মহিলাৰ সংস্থাপনৰ কাৰণে মহিলাৰ সামাজিকভাৱে আৰ্থিকভাৱে ৰাজনৈতিকভাৱে উন্নয়নৰ কাৰণে আমি যিহেতু কাম কৰিছোঁ কিন্তু মহিলাসকলক লৈ আমি বিশেষ ভূমিকা গ্ৰহণ কৰিম মহিলাসকলক লৈ বিশেষ ভূমিকা গ্ৰহণ কৰাৰ মূলতে হ'ল মহিলাসকলৰ বাবে আমি অত্যাধুনিক যিখিনি আমাৰ শুৱালকুছিত আছে অত্যাধুনিক মানে আমাৰ পাট কাপোৰৰ আৰু তাঁতশালৰ ব্যৱস্থা এই ধৰণৰ আমি দহটাকৈ উদ্যোগ আমি ঘোষণা কৰিছোঁ যিহেতু জোনাই অঞ্চল বহুত বৃহৎ অঞ্চল এই অঞ্চলত দহটা উদ্যোগে মহিলাসকলৰ মানে তেতিয়া হাত চুবগৈ পাৰিব আৰু এই দহটা উদ্যোগ হ'ব অকণমান ডাঙৰ কৰিয়ে আমি বনাম বুলি আমি চিন্তা চৰ্চা কৰি আছোঁ যদি আমি আমাৰ মতে আমি ৰাইজৰ সহায়ত যদি ওলাই যাব পাৰোঁ বা ৰাইজে আমাক সমৰ্থন দিয়ে এই উদ্যোগখিনি বনাই হোৱাৰ পিছত মহিলাসকলক ইয়াতে সংস্থাপন দিয়াৰ উপৰিও আমাৰ যিটো অসমৰ চিনাকি অসম পাট কাপোৰ আৰু মুগা কাপোৰ এৰী কাপোৰ এনেধৰণৰ চিনাকি এটা আমাৰ অসমৰ নাম এই অসমৰ নামটো বা অসমৰ এখন বস্ত্ৰ নগৰী হিচাপে বা বস্ত্ৰ নগৰী হিচাপে আমি বা বস্ত্ৰ তৈয়াৰ কৰা শিল্পীসকলক আমি বিশ্বৰ দৰবাৰলৈ আমি প্ৰতিষ্ঠা লাভ কৰাৰ বাবে আগুৱাই দিয়াৰ উপৰিও আমাৰ অৰ্থনৈতিক যিটো ভেটি সেইটো মানে আমি খুব টনকিয়াল হিচাপে হ'ব বুলি আমি আশাবাদী আৰু তেওঁ এই ইণ্টাৰনেশ্যনেল মাৰ্কেটত আমি এই প্ৰডাক্টখিনি বিক্ৰী কৰাৰ কাৰণে আমি প্ৰচেষ্টা কৰিম আৰু এইখিনি আমাৰ লক্ষ্য মহিলাসকলৰ কাৰণে এইখিনি দিয়াৰ উপৰিও মহিলা আৰু বৃদ্ধ পুৰুষসকলৰ কাৰণে আমি জোনাইৰ পৰা গুৱাহাটীলৈ এখন ফ্ৰী বাছৰ ব্যৱস্থা কৰা হ'ব তেওঁলোকৰ যাতায়াতৰ ব্যৱস্থাখিনি যিখিনি মানে দুৰ্ভগীয়া মানুহ আছে তেওঁলোকৰ কাৰণে ফ্ৰী বাছৰ ব্যৱস্থা কৰা হ'ব এই কথাখিনি এইকাৰণে ক'বলগীয়া হ'ল এই অঞ্চলৰ মানুহখিনি অতিকৈ দুখীয়া কিছুমান মানুহ আছে এই মানুহখিনিৰ কাৰণে এইবিলাক বস্তু ইয়াত প্ৰয়োজন যিহেতু গুৱাহাটী মহানগৰীত ফ্ৰী বাছ চলি থাকে গতিকে এই তাৰ পৰিৱৰ্তে এনেকুৱা ধৰণৰ অঞ্চলত আমি ফ্ৰী বাছৰ ব্যৱস্থাটো আমি ৰাখিছোঁ আমাৰ প্ৰতিশ্ৰুতিত তৃতীয়তে আৰু কেইটামান কথা আছে মই কৈ লওঁ আৰু তৃতীয়তে হ'ল কি আমাৰ যিখিনি যুৱক আছে যুৱকসকল পঢ়ি শুনি ডিগ্ৰী পাছ কৰি কোনোবা এম এ পাছ কৰি চাৰ্টিফিকেটখিনি থৈ কিছুমানে ধৰক প্ৰাইভেট জব কৰি আছে কিছুমানে গভৰ্ণমেণ্ট পাইছে কিছুমানে যিখিনি এনেই আছে কোনোফালে সংস্থাপন নাই এই যুৱকখিনিৰ কাৰণে আমি আৰু বিস্তাৰ উদ্যোগৰ কথা প্ৰতিশ্ৰুতি হিচাপে চিন্তা চৰ্চা কৰি আছোঁ এইখিনি কথা আমি আমাৰ গুৱাহাটীত ঘোষণা কৰিছোঁ এই উদ্যোগখিনিত থাকিব বাঁহ বেতৰ পৰা আদি কৰি ফুড প্ৰচেছিঙৰ পৰা আদি কৰি যিখিনিয়ে আমাৰ যুৱক যুৱতীসকলক সংস্থাপনৰ এটা বাট মুকলি কৰি দিয়াৰ উপৰিও জৈৱিক সাৰযুক্ত জৈৱিক সাৰেৰে তৈয়াৰী খাদ্য সামগ্ৰী লগত বিশ্ব দৰবাৰত আমাৰ ইয়াৰ পৰাই ফুড প্ৰচেছিঙৰ যিখিনি মানে প্ৰডাক্ট তৈয়াৰ হ'ব এইখিনি ইণ্টাৰনেশ্যনেল মাৰ্কেটত এটা চিনাকি হিচাপে আমি দিবলৈ যত্ন কৰিম এই প্ৰক্ৰিয়াটোত হ'ব কি অৰ্থনৈতিকভাৱে আমাৰ টনকিয়াল হোৱাৰ উপৰিও ল'ৰা ছোৱালীখিনি সংস্থাপন হ'ব তাৰ উপৰিও বিশ্বৰ দৰবাৰত আমাৰ জোনাই অঞ্চলৰ মানুহখিনি বা যুৱক যুৱতীখিনি জিলিকিবলৈ বা তেওঁলোকে যাতায়াত ব্যৱস্থাটোৰ লগত যোগাযোগ কৰিবলৈ এটা সোণালী সুযোগ পাব এইখিনি আমাৰ হৈছে প্ৰতিশ্ৰুতি আৰু ইয়াৰ লগত প্ৰবাহ বনাঞ্চল প্ৰবাহ বনাঞ্চলৰ যিখিনি অভয়াৰণ্য আমি সুৰক্ষিত কৰি পৰ্যবেক্ষকৰ কাৰণে এটা কেন্দ্ৰবিন্দু হিচাপে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হিচাপে আমি গঢ়ি তুলিবলৈ চেষ্টা কৰিম ইয়াৰ লগতে যিখিনি আমাৰ ৰেভিনিউ আহিব সেইখিনি জোনাই অঞ্চলৰ দুৰ্ভগীয়া মানে আমাৰ ৰাজহত সহায় কৰিব আৰু ই হ'ব বিশ্ব দৰবাৰৰ বাবে এটা চিনাকি পদক্ষেপ এইখিনি কাম লৈ আমি আগবাঢ়িছোঁ ইয়াৰ উপৰিও ৰাস্তা ঘাট বা বানপানী এইখিনি যিমানখিনি আমাৰ হেৰি হ'ব এইখিনি লৈ পেলাই আমি প্ৰতিশ্ৰুতি হিচাপে আগবাঢ়ি যাবলৈ চেষ্টা কৰিছোঁ আমাৰ দলত ৰুলিং গভৰ্ণমেণ্ট নাই কথাটো সঁচা কিন্তু এটা কথা মই জানো মানুহৰ সৎ চিন্তা আৰু সৎ আদৰ্শৰ সৎ এটা প্ৰজেক্ট যদি আমি প্ৰজেক্ট লৈ আহিছোঁ ইয়াতে নিৰ্বাচন খেলিবলৈ আমি এটা নৱনিৰ্মিত মহিলাৰ দল আমি ইয়াতে নিৰ্বাচন খেলিবলৈ আমি এটা সৎ আদৰ্শলৈ সৎ
প্ৰজেক্ট লৈ আমি ইয়াতে ভুমুকি মাৰিছোঁ। আমি অন্য ৰাজনীতিৰ দৰে দলৰ দৰে লেতেৰা ৰাজনীতি কৰিবলৈ আমি চেষ্টা কৰা নাই বা কোনো সাম্প্ৰদায়িক ৰাজনীতিৰ লগত আমি জড়িত নহয়। আমাক লাগে কেৱল মাথো উন্নয়ন লাগে আৰু যুৱকসকলক সংস্থাপন লাগে আৰু উন্নয়নৰ বাহিৰে আমি একো নাজানো। আৰু এই প্ৰজেক্টখিনি যিহেতু আমি আমাৰ দলৰ প্ৰাৰ্থীগৰাকী নিৰ্বাচন নোহোৱাৰ আগতে আমি প্ৰজেক্টৰ সৃষ্টি এটা কৰিছোঁ। প্ৰজেক্টখিনি কেনেকৈ বনাব লাগে আমি গোটেইখিনি অংক মিলাই আমাৰ মনৰ মাজত প্ৰজেক্টখিনি লৈ আমি ইয়াত ভূমিকা মাৰিছোঁ। এই প্ৰজেক্টবিলাক আমি এই অঞ্চলত যিহেতু প্ৰতিশ্ৰুতি দিছোঁ, এই প্ৰতিশ্ৰুতিমতে ৰাইজে আমাক পঠিয়াব। এই প্ৰজেক্টখিনি লৈ আমি অসম চৰকাৰৰ বিধানসভা মজিয়াত আমি গোটেই প্ৰজেক্টখিনি তেওঁলোকৰ হাতত দিম। দিয়াৰ পিছত তেওঁলোকে ভাৰত চৰকাৰৰ লগতে ভাৰতবৰ্ষ যিহেতু আমাৰ অংগৰাজ্য, আমাৰ জোনাই সমষ্টি এটা চেঞ্চিটিভ এৰিয়া, বানবিধ্বস্ত এৰিয়া, ইয়াতে পিছপৰা এৰিয়া, আমি ভূমিপুত্ৰ, এই মানুহখিনিৰ কাৰণে ভাৰত চৰকাৰৰ পৰা অসম চৰকাৰৰ যোগেদিয়ে দাবী কৰি অনা শক্তিটো মোৰ আছে, শক্তিখিনি মই নিশ্চয় প্ৰয়াস কৰিম আৰু এনেধৰণৰ মানে পদক্ষেপ লৈ আজি প্ৰতিশ্ৰুতি দিখিনি দিবলৈ মই বাধ্য। যিহেতু এইখিনি প্ৰতিশ্ৰুতি দিয়া হৈছে আৰু এইখিনি সমস্যাটো আছেই, হস্পিটেলখন মানুহক লাগেই, হয় নহয় জানো বাৰু? আৰু উন্নয়নৰ কাৰণে আমাৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে বৃহৎ সংখ্যক ল'ৰা ছোৱালী, এওঁলোকৰ গোটেই ল'ৰা ছোৱালীখিনি এনেই আছে বা জেগাখিনি খালী হৈ আছে, যিবিলাক মানে জেগা খালী হৈ আছে এই জেগাখিনি আমি কিছুমান সৎ ব্যৱহাৰ কৰিলে ভাল হয়। এনেকুৱা গোটেইখিনি গঠনমূলক প্ৰক্ৰিয়া ইয়াতে আমাৰ কাম কৰি যোৱাত কোনো বাধা নহ'ব। আৰু এইটো কথাও মই জানো, সাংসদ বিধায়কৰ পুঁজিত কিছুমান ধন এটা সীমাবদ্ধত আবণ্টন দিয়া হয়, সেইখিনি ধনেৰে কাম কৰিব লাগে। কিন্তু যিহেতু অসম চৰকাৰখন ভাৰতৰ অংগৰাজ্য, অসম চৰকাৰে যদি দাবী কৰে সঁচাকৈ এই প্ৰজেক্টখিনি ইয়াতে দিলে এই মানুহখিনিৰ এটা সংস্থাপন হোৱাৰ উপৰিও উন্নয়নৰ ক্ষেত্ৰত মানে আমাৰ অৰ্থনৈতিকভাৱে অসমৰ লগতে জোনাই সমষ্টিৰ লগতে অসমখন ডেভেলপ হ'ব। কাৰণ আমি এই প্ৰজেক্ট লৈ ইণ্টাৰনেশ্যনেল মাৰ্কেটত আমাৰ অসমৰ পৰা এটা ৰিপ্ৰেজেণ্ট কৰিব গৈ আছোঁ। আমি লোকেল মানে প্ৰডাক্ট লৈ পেলাই আমাৰ চিনাকি দিব গৈ আছোঁ। আমাৰ পাট মুগা কাপোৰেই হৈছে আমাৰ অসমৰ অসমীয়া জাতিৰ, অসমীয়া মহিলাৰ মেৰুদণ্ড। গতিকে আমি পাট মুগা কাপোৰখিনি যদি মেৰুদণ্ডই আমি বিশ্ব দৰবাৰত ল'বলৈ গৈ আছোঁ, নিশ্চয় আশাবাদী যি চৰকাৰেই নহওক কিয় আমাৰ মহিলা দলৰ চৰকাৰ সম্পূৰ্ণৰূপে হ'ব নোৱাৰে যিহেতু আমি প্ৰাৰ্থী ইমান দিয়া নাই। গতিকে যি চৰকাৰেই নহওক কিয় আমি যিকোনো চৰকাৰৰ লগতে আমি যোগাযোগ কৰি যদি আমি প্ৰাৰ্থিত্ব হিচাপে পাছ কৰি যাবলৈ হয় আমি এই কামখিনি কৰিব পাৰিম বুলি মোৰ 100% বিশ্বাস আছে। ৰাইজৰ মাজত এটাই মেছেজ কৰিম, আমাৰ কেম্পেইন চলি আছে। আমাৰ যিহেতু দলৰ আঞ্চলিক কমিটিসমূহ আগৰ পৰা গঠন হৈ আছিলে, আঞ্চলিক কমিটিখিনি আহ্বান কমে আমি তেওঁলোকৰ আমাৰ যিখিনি মিটিং হৈ আছে আমি আহ্বান মাতিছে, তাতে আমি গোটেইখিনি কথাবোৰ মানে আলোচনা কৰিছোঁ, গোটেইখিনি কৰিছোঁ। আৰু তেওঁলোকে আমাৰ যিমানখিনি চিনাকি গোট আছে গোটখিনিৰ লগত মানে যিখিনি বিয় আছে বিয়খিনিৰ যোগেদি আমাৰ এটা বিয় দুটাকৈ গোট থাকে, বিয়খিনিৰ লগতে গোটেই গোটখিনি এণ্টাৰ হৈ যায় আৰু এই গোটখিনিৰ লগত আমাৰ মেছেজটো গুচি গৈছে। ইণ্টাৰনেলি মহিলাই নিজৰ মান মৰ্যাদা ৰক্ষা কৰিবৰ কাৰণে আৰু সমগ্ৰ মহিলা আমাৰ জোনাই অঞ্চলৰ সম্পূৰ্ণ মহিলাখিনি আমাক সঁহাৰি জনাইছে। কিন্তু ইয়াৰ মাজতে এটা কথা কৈছোঁ, আমি অতি কম সময়ৰ ভিতৰত গোটেই অঞ্চলৰ মহিলাখিনি গোটেই গোটখিনি আমি চুবগৈ পৰা নাই। আপোনালোকৰ মাধ্যমেদি অনুৰোধ জনালোঁ, যিহেতু আমাৰ দুটাকৈ প্ৰজেক্ট থাকিব, এই প্ৰজেক্টখিনি আমি সম্পূৰ্ণৰূপে এই মহিলাখিনি এণ্টাৰ কৰিম, যিমানেই গোট নাথাকক কিয় আত্মসহায়ক গোটখিনি এণ্টাৰ কৰিম। আৰু এই মাধ্যমৰ যোগেদি অনুৰোধ জনাইছোঁ তেওঁলোকে হতাশ হ'ব নালাগে, আমাৰ লগত সহযোগ কৰক আৰু আমাক এই কামখিনি কৰিবলৈ সুবিধা কৰি দিব লাগে। আৰু মহিলাগৰাকীৰ লগতে তেওঁ সন্তানৰ সংস্থাপনৰ কাৰণে বা ঘৰখনৰ সংস্থাপনৰ কাৰণে গোটেই ঘৰখনৰে আমাৰ বিবেকবোধটো বিবেচনা কৰি আবেগত নগৈ, আবেগত বশৱৰ্তীত উঠি নগৈ এবাৰ খুব বিবেগেৰে ভোটখিনি দি ভাল মানুহজনক আপোনালোকে নিৰ্বাচিত কৰিবলৈ মই অনুৰোধ জনালোঁ। এতিয়া তেনেকৈ আমাৰ যিখিনি কৰ্মীয়ে কাম কৰি আছে, এতিয়া আমাৰ মোৰলৈ সদায় মেছেজ আহি আছে, কাম কৰি থকাত সবফালৰ পৰা আমাৰ কৰ্মী হতাশ হোৱা নাই আৰু আমাৰ মহিলা দলৰ প্ৰাৰ্থীখিনিও হতাশ হোৱা নাই। তিনিকুণীয়া এটা মানে ৰাষ্ট্ৰীয় দুটা দলৰ লগত তিনিকুণীয়া এটা মানে হেৰি চলি আছে বুলি আমি কাণত অকণমান পৰি আছে, মোৰ মনটো ভালো লাগিছে। তেনেকুৱা এটা ধৰণৰ মানে হেৰি হৈ আছে, কাৰণ এইটো কাৰণেই ভাল লাগিছে, আমি প্ৰথম পদক্ষেপতে প্ৰথম মানে মহিলা দলৰ এনেকুৱা নিউজটো অতিকৈ ভাল লাগিছে আৰু আমাৰ কৰ্মীখিনি খুব এক্সাইটেড। আৰু যোৱাকালি ৰাতি আমাৰ দলৰ অকল যে আমাৰ মহিলাই কাম কৰি আছোঁ সেইটো নহয়, ইয়াৰ অঞ্চলৰ সমগ্ৰ পুৰুষ মহিলা সকলোৱে আমাৰ দলত এতিয়া কাম কৰি আছে, অকল মহিলা বুলি নাই, আমাৰ ল'ৰা, আমাৰ বহুতো লোক আমাৰ লগত জড়িত, ৰাইজ জড়িত। ৰাইজৰে দুজনমান ল'ৰাক কালি যোৱা ৰাতি কোনোবা মানুহে অকণমান ৱাৰ্ণিং দিছে যে আজিৰ পৰা
27 তারিখ লৈকে তুমি যদি ঘৰৰ পৰা উলাই যোৱা তোমাৰ ওপৰত ব্যৱস্থা লোৱা হ'ব এনেকুৱা ধৰণৰ ৱার্নিং দিছে এই কথাখিনিও আমি শুনিছোঁ তাত মানে আমি এটা আশা কৰিব পাৰোঁ তাৰ মানে আমাৰ দলৰ প্ৰচাৰটো খুবেই হৈছে চাগে আৰু সেইটো কাৰণে ৱার্নিংটো এনেকৈ ৰাইজৰ মাজলৈ আহিছে গতিকে এইটো অতি বেয়া লক্ষণ গণতন্ত্ৰক এনেকৈ ধমকি দাবী ধমকিৰে গণতন্ত্ৰক মানে শাসন ব্যৱস্থাটো মখিমূৰ কৰিব নোৱাৰি এইটোৰ কাৰণে মই অনুৰোধ জনাইছোঁ ৰাইজক এনেকুৱা কামৰ পৰা যিখিনি প্ৰবৃত্তি মানুহে এইবিলাক কাম কৰিছে তেওঁলোকে এইবিলাক কাম কৰিব নালাগে যিজন সৎ মানুহ তেখেতক ৰাইজে আঁকোৱালি ল'বই গতিকে ধমকি দাবী ধমকিত এনেকুৱা কৰিব নালাগে এনেকুৱা ঘটনা আমাৰ দলটোত কাম কৰি থাকোঁতে দুদিনেই ঘটিছে এইবিলাক আমাৰ অকণমান দুখ লাগিছে আপোনালোকৰ মাধ্যমেদি এইটো কথাটো জনাই দিছোঁ এইটো অকণমান আপোনালোকেও চাব আৰু কথাখিনি কেনেকুৱা হয়।